অসংখ্যাত তাত দুষ্টৰ নৰক জুৰি আছে বহু দূৰ তাতে মুখ্য মহা দুষ্টৰ নৰক 84 লক্ষ হাজাৰ তাৰ গুণ নাম বৰ্ণাইবা ক লাগি শকতীয়া চৈকাহাৰ দুৰ্ঘোৰ নৰক দেখন্তে চমক সাগৰ যেন কলোল শুনিয়াই অপাৰ পাতকী প্ৰজাৰ আতি অৰ্তনাদৰুল তাতে মহাঘোৰ 28 নৰক শুনিও নাম তাহাৰ ৰৈ ৰৈ বতা মিশ্ৰ অন্ধতা মিশ্ৰ পৰম দুখ নিকাৰ কুম্ভী পাক কাল কৰ্দম অশীপত তপ্ত কুৰ্মী মহাদুখ লাল ভক্ষ খাৰ কৰ্দম ৰাক্ষস ভোজন শুকৰ মুখ শুচি মুখ মহা ৰৈ ৰৈ বসন্দংশ নদণ্ড শুক বিহন অয়পান প্ৰাণ ৰুধ পুয়োদক অবিচিকিনি ভোজন বৈতৰণী অন্নকূপ পুয়োদক বজ্ৰকণ্টক শালমলী পৰ্যাৱৰ্তন সাৰমেয়াদন পৰম যাতনাস্থলী অৱতনিৰোধ সহিতে 28 নৰকয়াতি দুৰ্ঘোৰ আনু আছে যত যাতনা তাহাৰ কোনে কহি পাৱে উৰ পাতকী প্ৰজাৰ পৰমনিকাৰ কৰন্ত কিংকৰে শাস্তি যমপুৰ চানি শুনিয়া সদায়ে ঘোৰ অৰ্তনাদয়াদি অপ্ৰয়াসে পাপ কৰৈ নৰে ঐত ভোগ কালে মহাদুখ পুণ্য কৰি জীৱ স্বৰ্গত বঞ্চয় তহিতো নাহিকে সুখ তৈৰ পৰা দেখে পৰইতো ভয় পুনয়াৰ্তনাদ যত কেতিক্ষণে খসি পৰইতো ভয় নুগুচৈ সদা মনত দিব্য স্বৰ্গ ভোগ ভুঞ্জই তথাপিতো চিন্তায়ে ধাতু উপায় যেন কাটিবাৰ বন্দীৰ পিন্ধন্তে খাৱন্তে ঘণ্টু শনাই যত তপতীৰ্থ যজ্ঞ যোগ দান কৰি মহাপুণ্য সিঞ্চয়
তথাপি কালৰ হাতৰ নেৰাই ব্ৰহ্মভুৱনত বঞ্চয়। তথাপি কালৰ হাতৰ নেৰাই ব্ৰহ্মভুৱনত বঞ্চয়। কেতিক্ষণে কালে ধৰ ইটো ভয় ব্ৰহ্মাকো নেৰয় সৰ্বথা। এৰাম কহিলো পৰম তথ্য নিপবৰ আবে শুনা পাছ কথা। উপদেশ ছবি ইটো মহাভাগৱত শুনিলা সভাপদ দাৰুণ দুৰ্ঘোৰ যমলোক আয়ু যায় কেতিক্ষণে ধৰৈ কালে যমপুনে আবে কেন যি কাৰ্যে আকুল মন ইটো ভাইজা পুত্ৰ ধন নাটেকে তাতে সবে মায়া তিলেকে সংযোগ হুই তিলকতে কিছু চঞ্চল মেঘৰ যেন ছায়া শাস্ত্ৰৰো বুজিয়া মজা সদায়ে কৃষক ভজা কৃষ্ণ কৰিও সেৱা কৃষ্ণ হে পৰম দেৱ চিন্তা তান চৰ নমনত মায়াৰো ভাঙ্গিব কোপ তৰিবা যাতনা তাপ যমৰো গুচিব সবেদায় যাৰ নাম হেন সে বান্ধৱ হৰি ইহ পৰলোক সহায় এৰাম তানে শুনা গুণনা হস্তে কৰা তানে কাম মুখত নেৰিবা হৰি নাম এতেকে পাপক বঞ্চা অক্ষয় পুণ্য প্ৰশংসা নিৰন্তৰে বোলা ৰাম ৰাম
নৰক যাতনা পদ শুকনি গদতি শুনি উকনি পৱৰ জীৱা পাপে জীৱানৰ কত পৰৈনৰ শুনা সাৱধানে যেন নকৰয় নয় ইহা কখু নীলে হৱে পাতে কৰ ভয় ধৰ্ময়া স্বৰূপ পাপ নকৰোক প্ৰাণী কৃষ্ণৰে আজ্ঞাইতো জানিবে ৰবানী সি যে মহা পাপ মাধ বৰ আজ্ঞা ভংগে ভুঞ্জাৱে যাতনা তাক যমে সেহি খংগে হে ৰাম পৰবিত পৰ পুত্ৰ ভাইজা যিটো হৰ অন্তকালে আহি দুতে পাশে বান্ধি ধৰ মহাভয় দেখাই তৰ্জি গৰ্জি দন্দে তাৰ বলে নিয়াতা মিশ্ৰণ ৰকে তাক পাৰ দুটৰ মূৰ্তিক দেখি কাম্পই সৰ্ব গাঁও ক্ষুধায়ে তৃষ্ণায়ে আতি কৰয়াৰ্ত ৰাৱ মহাপীৰা পাই মূৰ্ছ যায় মন্দ ভাগি মৰি মৰি যিয়ে দুনাই যাতনা কলাগি ভাইজা পুত এৰি ভঞ্জই যিটো অহংকাৰী স্বামীক বঞ্চিয়া খায় যিটো দুষ্ট নাৰী হাতে গলে বান্ধি বিষ্ঠা মূত্ৰে মুখ ভৰি ভয়ংকৰ ৰূপে দুতে দণ্ডে দুই কুধৰি এই ৰামজী মুখে খাইলে কচৰাময় সেহি গালে ঘোৰ অন্ধতা মিছত পেহলাবে নিৰালে এ ৰাম ৰাম গুৰ কাটা গছ যেন পৰি থাকয়াতি হৈ অচেতন তাতে দুতে কৰৈ শাস্তি যিটো মন্দ মতিয়াতি জগতকে মুখে নিজ দেহ নিজ ভাজ্যা পুত্ৰ মাত্ৰ পুষে সেহি পাপে ৰৈ ৰৈ বনৰকে পৰে যাই কুৰ ৰূপ পশু বেৰি মাংস চিন্দি খাই যিটো মন্দ মতিয়াতি একোৱে নুবুজ ব্যৰ্থে পশু পক্ষী মাৰি সুকুটুম্বে ভুঞ্জ
মহাৰৈৰ বত পৰে নাহিকে নিস্তাৰ ৰুৰু পশু গণে বেৰি মাংস খাই গাৰ ৰাম যিটো জীয়া পশু পক্ষী ধৰি আনি বান্ধে নাকাটা নামাৰা কৰি জীৱন্ততে ৰান্ধে ধৰি যমদূতে তাক মেঘে যেন গৰ্জে কুম্ভী পাকে তপততে লততাক ভাজে পৰময় ধম যিটো কৰৈ ব্ৰহ্মবধ কালসূত্ৰে পৰি হৈ শৰীৰ দগধ অজু তজু জনমান মণ্ডলয়াকাৰ তপততা মৰ থোলা দেখি চমৎকাৰ তলতয় গণি ওপৰত সূৰ্য তাপে তাতে পৰি পুৰে ব্ৰহ্ম বোধি মহাপাপে উঠে পৰি শুই কতো ত্ৰাসতে লবৰৈ ক্ষুধায়ে তৃষ্ণায়ে দেহা মূৰ্ছা গয়া পৰৈ 8 কোটি হাজাৰ বৎসৰ তাতে পুৰৈ তেবে ব্ৰহ্মবধ সিটো পুৰুষ কছাৰৈ ৰাম ভুঞ্জিয়া যাতনা জীৱে পাতে কত তৰৈ জন্মান্তৰে আহি ক্ষয় ৰোগী হুয়া মৰৈ বিনায়া পদত যিটো নিজ ধৰ্ম চাৰৈ যমদূতে ধৰি তাক অসিপত্ৰে পাৰৈ চাবুকে কোবাৱে আতি ত্ৰাসতে লবৰৈ চেদে অংগ অসিপত্ৰে মূৰ্ছা গয়া পৰৈ ঘূৰতাল বন পত্ৰ খুৰ কৰ ধাৰ স্বধৰ্ম ত্যাগী কাটি কৰৈ বুন্দা মাৰ এতে যি নিজ ধৰ্ম পাখন দৰ পাই গতি শুকৰ মুখৰ কথা শুনি সম্প্ৰতি বিনায় অপৰাধে দণ্ডই যিটো ৰাজা চন্দ্ৰ ব্ৰাহ্মণ খবৰ শৰীৰত কৰৈ দণ্ড শুকৰ মুখত চেপি ভুঞ্জাৱে নিকাৰ কলত জান্তিয়া যেন পেৰে কুশিয়াৰ দাস মাস মাখি যুগ পোক পৰুৱাৰ ঈশ্বৰে নিৰ্মিলা বিহিতি ৰুধিৰে আহাৰ ৰাম পিয়ন্তে গাঁৱৰতে জতাক যি তোমাৰে পৰহিতো নৰয় অন্ধ কুপয় অন্ধকাৰে দাসে মখে সৰ্পে তৈতে খায় তাক বেৰি নাহি নিদ্ৰা আতি আৰ্ত ৰাৱে পাৰৈ গেৰি ৰাম কেঞ্চু কপিম পৰা যেন মতে বেৰি খায় ভুঞ্জৈ মহাজাতন আছে তন তাৰ নায় বলি বিশ্ব
তেন কৰিয়া ভুঞ্জয় জীৱা দিজ একাক সমহিতু সৰ্বভক্ষয় নাচাৰ পৰৈ কিমি ভোজনন ৰকে কুলাংগাৰ ঘূৰ কিমি কুণ্ড গুহতলৈ খেকে প্ৰহৰ ভুঞ্জয় তাত দুখ শত সহস্ৰ বছৰ কোটি কোটি পলু শৰীৰ বেৰি খায় পলু বিনে তাহাৰ ভয় ক্ষণ আননায় ব্ৰাহ্মণৰ সুবৰ্ণক যিটো চুৰি কৰৈ বিনায়া পদত খামাই নৰধন হৰৈ খণ্ডংখনৰকে জম দূতে পেলাই আনি চিন্দৈ মাংস তপতখন দাংখে টানি টানি অগম্যাই গমন পাপ যিজনে আচৰৈ যিটো স্ত্ৰী অগম্যন ৰত ৰতি কৰৈ লোহাৰ প্ৰতিমায় অগ্নি বৰ্ণ কৰি তাৱে চাবুকে কোবাই নিয়া তাক খাব তাৱে জাতি অন্ত জাতি কোন বাচৈ মন্দমতি পৰদাৰা পাপত ততে কৰৈ ৰতি পৰমলম্পত পাপী একোৱে নবাচে বান্ধে পাৱে বজ্ৰকূট শিমলুৰ গাছে এৰাম গলত লগায়া দুলয় ওপৰ কটানে বান্ধি পাৱে আজুৰি তলক লাগি আনে শৰীৰৰ মাংস চিন্দৈ নথাকৈ চেতনা কতবা বৰিষ ভুঞ্জৈ পাতকি যাতনা লাজ কাজ এৰি পশু যেন চেঁচাচাৰি যিটো মন্দমতি দিজে হৰৈ পৰ নাৰী পৰৈ তেজ পূজ বিষ্ঠা মূত্ৰৰ সাগৰে সহস্ৰ বছৰ মানে তাকে ভুঞ্জি মৰে বেদৰ বিহিত বিনে মাৰে পশুহানি অন্তকালে যমদূতে তাকো পুতে আনি বেঢ়ি কন্দিয়াই মাৰুই নাহিকে নিস্তাৰ প্ৰাণ নিৰোধত ভুঞ্জৈ
অনেক নিকাৰ ভূত প্ৰেত পুজি যিটো কাতে হংস সাগ বৈষ্ণৱ নৰকে পৰৈ দূতে নেৰৈ লগ কৰৈ খণ্ড খণ্ড তাক হাতে খান্দা ধৰি দুখ ভুঞ্জিবাক লাগি যিয়ে মৰি মৰি যিটো নিজ ভাজ্যাক ব্ৰাহ্মণ অনাচাৰ কামে মোহ হুয়া কৰৈ মুখ ত সিংগাৰ লাল ভক্ষ নৰকত পৰৈ পাপ কৰি পিয়াৱেৰে তখতাক যমদূতে ধৰি গৃহদাহ কৰৈ যিটো বিষ দিয়া মাৰো লুৰে গ্ৰাম দেশ যিটো দুষ্ট দুৰাচাৰে অসংখ্য কুকুৰে প্ৰেৰী বজ্ৰ যেন দন্ত অন্তকালে কামুৰিয়া জুৰি চিন্দে অন্ত সাক্ষী হুয়া সভাত সত্য বোলে বাণী ক্ৰয় বিক্ৰয় তুমি মাতে যিটো প্ৰাণী সতে কযোজন ৰতনেই ধৰি শিলাত পেলাৱে দুতে হেথ মুণ্ড কৰি অবিচিনৰকে সিটো শুক্ল শিলা খণ্ড সোণাকীত হৈ পৰি পাপে কৰে দণ্ড দুনাই দুনাই তুলিয়াপে লাৱে অধুমুখে নযায় প্ৰাণ তথাপি দুষ মহাদুখে বিপ্ৰ পত্নী যিটো কৰে সুৰাপান অন্তকাল যমদূতে দুৰ্লভে প্ৰাণ চিত কৰি পেলাই হৃদয় ইয়ত জান্তি ভৰি পিয়াৱে তপত লোহা জলময় কৰি জন্ম কৰ্ম বিদ্যা তপে বাঢ়ে অহংকাৰ বোলে মুত কৰি কোন বৰ আছে আৰ সেহি পাপে খাৰ কৰ্দমত পৰয়াতি ধৰি যমদূতে হেথ মুণ্ডে কৰৈ শাস্তি ভৈৰৱক পূজৈ যিটো মনুষ্যক মাৰি দাইনী হুয়া মনুষ্যক খাই যিটো নাৰী অন্তকালে ৰাক্ষসে ৰুধিৰ পিয়তাৰ কৰৈ কিল কিল বুকে হানিয়া কুঠাৰ বিক্ষত বসবে পক্ষী মাৰৈ বিন্ধি কুলে তাকো যমদূতে ধৰি বসাৱে ত্ৰিশূলে ক্ষুধায়ে তৃষ্ণায়ে আতি তাৰ প্ৰাণ যায় বজ্ৰতুণ্ড বকে কাকে তাৰ মাংস খায়
লোক কলগাঐ ভয় যিটো মন্দমতি দণ্ড শোক নৰকত তাৰৈ হৈ স্থিতি পঞ্চমমুখীয়া সৰ্পে তাক বেৰি খায় এন্দুৰক যেন চোৱা বয়সৰ পেপায় প্ৰাণী কনিৰোধে যিটো গাত গহ্বৰত তাকো যমদূতে পুতে যমৰ পুৰত বিষবহ্নি ধূমৰয়নেক দুই জাক কল যেন পকাৱে নৈ গ্ৰহ কৰৈ তাক